नमस्कार मोर यूट्यूब चेनेल पूर्णिमा गोस्वामी बर ठाकुर अन्य एटा भिडिओ ले आपनालोकक स्वागतम जनाइछो बिरवाली सकलोलैके बहुत बहुत शुभकामना जनालो आमार थुलमुलके देवाली पातिम बुली भाबिसिलु किन्तु बतरे मनटु भांगी दिले बतर नेरानपेरा बरखन दिनटु সেই কাৰণে নিয়মটোকে মানে চাকি কেইগছমান দি শৰাই এখন দি তেনেকৈ নিয়মটো পালন কৰোঁ বুলি ভাবিলোঁ। যিটো উৎসাহ উদ্দীপনাৰে দীপাৱলী পাতিম বুলি ভাবিছিলোঁ সেই উৎসাহ উদ্দীপনাটো নাইকিয়া হৈ গ'ল। আৰু এয়া দেখিছে নহয় মই ভিডিঅ'ত কোৱা কথাখিনি স্পষ্ট নহ'লে, সেইকাৰণে মই ভাবিলোঁ বেকগ্ৰাউণ্ডত কথাখিনি কৈ দিওঁ। এয়া মা আৰু খুৰীয়ে যিহেতু কালি পূজা আজিও, সেইকাৰণে মা আৰু খুৰী নাম গাবৰ কাৰণে সাজু হৈ আছে। মই ভাবিলোঁ ভিডিঅ'টো এইখিনিতে বনাই লওঁ, আৰম্ভ কৰি লওঁ। সেয়ে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু এয়া মই 4 ৰাউণ্ডটো আপোনালোকক দেখুৱাই দিছোঁ। এয়া গ্ৰিলৰ ওপৰতে এনেকৈ চাকি দিছোঁ। কলপুলি পুতিছিলোঁ পদূলিৰ মূৰত, কিন্তু বৰষুণৰ কাৰণে সেয়া সম্ভৱ হৈ নুঠিল। এয়া আপোনালোকৰো হয়তো সেমেকা মনটোৱে এনেদৰে পাতিব লগা হৈছে দেৱালী। এয়া গোঁসাইঘৰত শৰাই সজাই থৈছোঁ, অলপ দেৰি পাছতে নাম গাম, ভাবিলোঁ ভিডিঅ'টো বনাই লওঁ। এয়া বাকী ভিডিঅ'টো শেষলৈকে চাই থাকক। এয়া মা আৰু ছোৱালীয়ে মানে ছোৱালীজনীয়ে চাকি ধুনীয়াকৈ শলাকানি পাতি ইয়াৰ ৰেডি কৰি আছে। এয়া ভাবিলোঁ ভিডিঅ' কৰি থওঁ। এয়া এগছ এগছকৈ নি দিছেগৈ। এয়া গোঁসাইঘৰত নাম গাই থাকোঁতে, কালি খানি নাম গাই থাকোঁতে, বাকী নাম গোৱাটো মই মানে চাউণ্ডটো নিদিলোঁ। ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ। এয়া অকণমান লাইটিঙৰ ব্যৱস্থা এটাও কৰি দিছে, দেখিবলৈ ধুনীয়া হ'বৰ কাৰণে। এয়া বেছি নাছিল, অকণমান আছিল, সেইকাৰণেহে তাৰমানে দুডাল আছিল, সেইকাৰণে মানে দেখিবলৈ অলপ খালী খালী নিচিনাও লাগিছে এটা ছাইড। এয়া লগাই আছে। ইমানতে সামৰিব লাগিব। কালিয়ে কৰিলোঁ ভিডিঅ'টো, কিন্তু এডিটিং কৰিব নোৱাৰিলোঁ, পিছৰ দিনাখনহে এডিটিং কৰিব পাৰিছোঁ, সেইকাৰণে বেয়া নাপাব। বাকী ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেন্তে আজিৰ পৰা বিদায় লৈছোঁ।